দুর্নীতি দুর্নীতি কেবল দুর্নীতি কোনোৱাল সরকারৰ দুর্নীতি বিৰোধী স্লোগান এতিয়া ধুৱাছাঙত খুদ অসম আৰক্ষীৰ পদোন্নতিত অনিয়ম কাৰ আখিত পদোন্নতি হৈছে কম নম্বৰ পোৱা আৰক্ষীৰ বিজেপি সরকারখনে দুর্নীতিমুক্ত অসম গঢ়াৰ স্লোগান যেন মেনিফেস্টোতে সীমাবদ্ধ দুর্নীতিমুক্ত অসম গঢ়াৰ দায়িত্বৰে গাদীত বহা সোণোৱাল সরকারক কেৰেপ নকৰে দুর্নীতি নির্মূল করার গুরুদায়িত্ব লওয়া অসম আৰক্ষীয়ে আন বিভাগবোৰৰ কথা বাদ দিলো এইবার অনিয়মৰ তথ্য পোহৰলৈ আহিছে খুদ অসম আৰক্ষীৰ নিযুক্তি প্রক্রিয়াত পাঁচ মাৰ্ক দশৰ সলনি চাৰি পাঁচ পোৱা প্ৰাৰ্থীও উত্তীৰ্ণ হৈছে পৰীক্ষাত বিষয়ৰ পাঁচ মাৰ্ক এশৰ পৰা ষাঠিলৈ নামিল ৰাতিটোৰ ভিতৰতে অসম আৰক্ষীৰ নিযুক্তি বোর্ডে বাইশ আৰু তেইশ ফেব্ৰুৱাৰীত অনুষ্ঠিত কৰিছিল পদোন্নতি পৰীক্ষা কিন্তু যি বিষয়ত ডেৰশৰ ভিতৰত এশ হ'ব লাগিছিল পাঁচ মাৰ্ক সেই সময়ত ৰাতিটোৰ ভিতৰতে ষাঠি কৰিলে নিযুক্তি বোর্ডে আনহাতে তেইশ জুনত ৰিজাল্ট ওলোৱা এই পৰীক্ষাৰ ৰিজাল্টশ্বীটখনলৈ মন কৰক ৰিজাল্টশ্বীটখনত নাই কোনো বিভাগীয় বিষয়ৰ ষ্টেম্প অথবা চহী এয়া মাথো উদাহৰণহে নিযুক্তি বোর্ডৰ এনে বহু দুর্নীতি আমি ফাইল কৰিম পৰৱৰ্তী প্ৰতিবেদনত কিন্তু প্ৰশ্ন হ'ল দুর্নীতিমুক্ত অসম গঢ়াৰ শ্লোগান দিয়া সর্বানন্দ সোণোৱাল চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব এই দুর্নীতিৰ বিৰুদ্ধে ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ হাতত আছেনে এই তথ্য গুৱাহাটীৰ পৰা জুলি বেজবৰুৱাৰ ৰিপৰ্ট আসাম টক্স অসমত কাল করোনার বিভীষিকা অব্যাহত আক্রান্ত সংখ্যা বৃদ্ধির লগতে মৃত্যুর সংখ্যা বৃদ্ধি হয়েছে এপর্যন্ত রাজ্যত মোট আক্রান্ত সংখ্যা হয়েছে গো 18,666 জন সমগ্র রাজ্য জুড়ে অধিক শোচনীয় হয়েছে বান পরিস্থিতি বিপদসীমার উপরে পড়ছে নৈ উপনৈ সমূহ কাজিরঙা পবিতরাত বন্য জীব জন্তুর হাহাকার চন্দ্রপুরত বন্য হস্তমুক্ত বিচরণ